জে আর জি ব্লগ লৈ সকলকে স্বাগতম জানাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো দৰ বৃদ্ধি সম্পৰ্কত। ইতিমধ্যে দৰ বৃদ্ধি আমাৰ এটা ডাঙৰ সমস্যা হৈছে আৰু সকলোতে এই প্ৰশ্নটোৱে সকলোকে ব্যতিব্যস্ত কৰি তুলিছে যে সকলো সামগ্ৰীৰে দৰ বৃদ্ধি হৈছে। এতিয়া এই দৰ বৃদ্ধিয়ে কেনেকৈ অৰ্থনীতি এখনত প্ৰভাৱ পেলায়, প্ৰকৃততে দৰ কোনে বঢ়ায় আৰু প্ৰকৃততে অৰ্থনীতিখনত দৰ বৃদ্ধিয়ে পজিটিভ নে নিগেটিভ ইফেক্ট পেলায় সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। এতিয়া আমি প্ৰথম এটা উদাহৰণ চাওঁ। আমি ধৰি ল'লোঁ 1980 অৰ্থাৎ 1980 চনত এটা দ্ৰব্যৰ দাম, দ্ৰব্যটো আমি ধৰি ল'লোঁ ইটা, এশ পৰা ইটাৰ দাম আছিলে এটকা। এতিয়া 2021ত এশ পৰা ইটাৰ দাম হ'ল 20 টকা। এতিয়া এই যিটো কেলকুলেশ্যন, এই কেলকুলেশ্যনটোত আমি কি দেখিছোঁ যে 1900 টকা ইটা এশ পৰা ইটা অনলি ওৱান পিচ আৰু কি হৈছে 20 = 1 ৰুপিজ। অৰ্থাৎ 1980-90 এই দশকটোত আমি ধৰিব পাৰোঁ যে এশ পৰা ইটা পোৱা গৈছিলে কিমানত, এটকাত। নেক্সট আজি 2021ত সেই এশ পৰা ইটাৰ দাম হ'ল 20 টকা। এতিয়া আমি কি দেখিলোঁ যে দ্ৰব্য এটাই কিন্তু ইয়াৰ মূল্যটো কি হ'ল, 20 টকা আৰু সমান এটকা। এই যিটো দ্ৰব্যৰ মুদ্ৰাৰ যি মূল্য হ্ৰাস হ'ল, অৰ্থাৎ এটকা পইচাটো এতিয়া কি হ'ল, এটকাৰ ভেলুটো আজি 2021ত কি হৈছে 20 ৰুপিজ হ'লগৈ। অৰ্থাৎ আমি কি দেখিলোঁ যে ইয়াত 19 টকা পইচা কি হৈছে, মুদ্ৰাৰ মূল্য হ্ৰাস হৈছে। গতিকে কণ্টিনিউৱাছলি যেতিয়া মুদ্ৰাৰ মূল্য হ্ৰাস হৈ থাকে তেতিয়াই কি হৈছে, অৰ্থনীতিখনত মুদ্ৰাস্ফীতিয়ে দেখা দিয়ে। এতিয়া আমি সততেই সকলো আমি সন্মুখীন হোৱা সমস্যাটোৱেই হৈছে যে প্ৰাইচ ৰাইজ। এতিয়া আমি দেখিছোঁ যিহেতু পেট্ৰলৰ দাম বাঢ়িছে, ডিজেলৰ দাম বাঢ়িছে, ইলেক্ট্ৰনিক সামগ্ৰীৰ দাম বাঢ়িছে, বা খোৱা বস্তু যিবিলাক আমাৰ নেচেচেৰী গুডছ, আমি যিবিলাক নহ'লে চলিব নোৱাৰোঁ, কাপোৰ, আমাৰ খাদ্য বস্তু, শাক পাচলি ইত্যাদি সকলো বস্তুতে কি হৈছে, সকলো বস্তুৰে দাম বাঢ়িছে। এতিয়া এই ক্ষেত্ৰত এই দাম বঢ়া যিটো প্ৰচেছ, সেই প্ৰচেছটোকে কোৱা হয় কি, মুদ্ৰাস্ফীতি। অৰ্থাৎ ইট মিনছ দেয়াৰ ইজ এ ছাষ্টেইন ইনক্ৰিজ ইন দ্য প্ৰাইচ লেভেল। অৰ্থাৎ দৰ স্তৰ যেতিয়া একেৰাহে বৃদ্ধি হৈ গৈ থাকে বা দৰ স্তৰ বৃদ্ধিটো যদি স্থিৰ গতিত হৈয়ে থাকে মানে কণ্টিনিউৱাছলি, যদি তাত গেপ থাকে, গেপ থকা কথাটো নাহে, যদি কণ্টিনিউৱাছলি দৰ স্তৰ বৃদ্ধি হৈ গৈ থাকে, এইখিনি আমি এটা কথা মন কৰিব লাগিব যে প্ৰাইচ লেভেল, দৰ স্তৰ, আমি এটা দ্ৰব্যৰ যদি দৰ বাঢ়ি গৈ থাকে তেতিয়া সেইটো কি বুলি নকয়, ইনফ্লেশ্যন বুলি নকয়, অৰ্থাৎ মুদ্ৰাস্ফীতি বুলি নকয়। যদি অৰ্থনীতিখনৰ সকলো দ্ৰব্যৰ দৰ বৃদ্ধি হৈ গৈ থাকে তেতিয়া সেইটো কি বুলি কোৱা হয়, ইনফ্লেশ্যন বুলি কোৱা হয়। এতিয়া যিটো কণ্ডিশ্যন আমাৰ হৈ আছে প্ৰতিখন বা বিশ্বৰ অৰ্থনীতিতে কি হৈছে, মুদ্ৰাস্ফীতি এটা সমস্যা। এতিয়া এই ক্ষেত্ৰত সাধাৰণতে মনলৈ আহে যে মুদ্ৰাস্ফীতি বা দৰ বৃদ্ধি কোনে কৰে, যিহেতু আমি সাধাৰণ জনতাই সদায় ভাবোঁ যে দৰ বৃদ্ধি কোনে কৰে, চৰকাৰে কৰে। আৰু সেইটো কাৰণে প্ৰতিখন চৰকাৰক ষ্টেপ বাই ষ্টেপ, যি চৰকাৰে নাহক কিয়, প্ৰতিখন চৰকাৰক দৰ বৃদ্ধিৰ বাবে জগৰীয়া কৰা হয় আৰু তেওঁলোকৰ ওপৰত প্ৰশ্ন উত্থাপন কৰা হয়। গতিকে আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম যে প্ৰকৃততে মুদ্ৰাস্ফীতি কেনেকৈ হয় বা মুদ্ৰাস্ফীতি কোনে কৰে আৰু মুদ্ৰাস্ফীতিয়ে আমাৰ অৰ্থনীতিত কি প্ৰভাৱ পেলায়, ই পজিটিভ প্ৰভাৱ পেলায়, ধনাত্মক প্ৰভাৱ পেলায় নে নিগেটিভ প্ৰভাৱ অৰ্থাৎ ঋণাত্মক প্ৰভাৱ পেলায়, সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। আৰু আমি এটা কথা ইয়াতে উনুকিয়াম যে কেনেকৈ এই মুদ্ৰাস্ফীতিক কোনে নিয়ন্ত্ৰণ কৰিব পাৰে। ঠিক আছে, তেনে আমি প্ৰথম চাওঁ মুদ্ৰাস্ফীতি কেনেকৈ হয় বা মুদ্ৰাস্ফীতিৰ যিবিলাক কাৰণ, সেই কাৰণবিলাক কি কি আমি সেই সম্পৰ্কে চাই লওঁ। এতিয়া প্ৰথম কথাটো হ'ল, মুদ্ৰাস্ফীতি হোৱাৰ প্ৰথম কাৰণটো হ'ল যে ইকনমিক গ্ৰ'থ, অৰ্থনৈতিক উন্নয়নৰ বাবে কি হৈছে, মুদ্ৰাস্ফীতি হয়। সেইটো এটা ইণ্টাৰেষ্টিং বিষয়, যিহেতু আমি সদায় কৈছোঁ যে দৰ বৃদ্ধি কেতিয়াও ভাল নহয় ব্যক্তিৰ কাৰণে, কিন্তু ইণ্টাৰেষ্টিং কথাটো হ'ল যে অৰ্থনীতিখনৰ উন্নতি হ'ব যদি হয়, মানে ইকনমিক যদি গ্ৰ'থ হয় তেতিয়াহ'লে কি হ'ব, ইনফ্লেশ্যন ইনক্ৰিজ হ'বই, অৰ্থাৎ মুদ্ৰাস্ফীতি হ'বই। গতিকে কেনেকৈ হয় চাওঁ, প্ৰথম কথাটো আহিলে, প্ৰথম ইনফ্লেশ্যনক আমি চাওঁ তাৰ কজেজৰ ডিমাণ্ড পুল ইনফ্লেশ্যন, অৰ্থাৎ চাহিদাজনিত মুদ্ৰাস্ফীতি। চাহিদাজনিত মুদ্ৰাস্ফীতি কি, এতিয়া সেই কথাটো আমি এটা গুৰুত্বপূৰ্ণ যে যেতিয়া অৰ্থনীতি এখনত কি হৈছে, চাহিদা বেছি হয়, চাহিদা হ'ল কি, দ্ৰব্য সামগ্ৰীৰ প্ৰতি মানুহৰ যি ইচ্ছা সামৰ্থ্যতা, ক্ৰয় কৰাৰ যি ইচ্ছা সামৰ্থ্যতা, সেইটো হ'ল চাহিদা।
সেই চাহিদা দ্রব্য সামগ্রী ক্রয়ের প্রতি যেতিয়া চাহিদা বৃদ্ধি হয় তেতিয়া কি হয়েছে অর্থনীতিখনত মুদ্রাস্ফীতিয়ে দেখা দিয়ে। এতিয়া চাহিদা বৃদ্ধি হলে মুদ্রাস্ফীতি কেনেকৈ হয় সেই কথাটো এটা আমি উদাহরণের সহায়ত চাব পাৰোঁ। আমি ধরে ললো এখন এরোপ্লেনত 90 জন ব্যক্তি যাব পাৰে, ঠিক আছে, 90 জন ব্যক্তি যাব পাৰে, মানে 90টা সিট আছে। এটা ইয়াতে দেখা গল ইয়ার যেনিবা 10টা হল ফার্স্ট ক্লাসের সিট, ঠিক আছে। এতিয়া এই ফার্স্ট ক্লাসত যাবলৈ 90 জন ব্যক্তিয়ে বিচাৰিছে যে আমি ফার্স্ট ক্লাসতে যাম, যেহেতু তেওঁলোকৰ কি হৈছে তেওঁলোকৰ আয়ে সেইটো ঢুকি পায়। 90 জন ব্যক্তিয়ে ভাবিছে যে আমি ফার্স্ট ক্লাসতে যাম, জেনেৰেল সিটত নাযাওঁ। কিন্তু প্লেইনখনত আছে কেইটা সিট, যিহেতু 90টা সিটৰ 10টাহে ফার্স্ট ক্লাসত আছে, গতিকে ইয়াৰ ওনাৰসকলে কি কৰিব, তেতিয়া কি কৰিব, ভাড়াটো বৃদ্ধি কৰি দিব। মানে ফার্স্ট ক্লাসৰ ধৰি ললো আমি প্ৰথম আছিলে যেনিবা 15,000 তেওঁলোকে কি কৰিব 20,000 কৰি দিলে, ঠিক আছে। ফার্স্ট ক্লাসৰ ভাড়া কিমান 20,000, তেতিয়া কি হ'ব, যিসকল ব্যক্তিয়ে এই 20,000 দি যাব নোৱাৰে তেওঁলোক জেনেৰেলি গুচি আহিব। অৰ্থাৎ কি হ'ল, চাহিদা বেছি হ'ল যে দ্ৰব্যটো বিচৰা মানুহ বেছি হ'ল, গতিকে তেতিয়া কি কৰিব, দ্ৰব্যটো বিচৰা মানুহ যেতিয়া বেছি হয় কিন্তু যোগান কম থাকে তেতিয়াই কি হয়, দ্ৰব্য সামগ্ৰীৰ দাম বৃদ্ধি হয়। আমি খুব সৰু উদাহৰণ এটা এটাৰেও চাব পাৰোঁ। এতিয়া আগত আমাৰ ৰঙালী বিহু আহি আছে, ৰঙালী বিহুত যেতিয়া দেখা যায় যে যেতিয়া আমাৰ মাৰ্কেট হয় বিহুৰ যিখন আগে আগে যিখন বজাৰ বহে বিহু বজাৰ বুলি আমি কওঁ, সাধাৰণতে বিহু বজাৰত দেখা যায় কি হয়, দৈ টেকেলি সদায় কি হয় যোগানটো কম হয়, যিহেতু এইকণ সময়ত ইমান গাখীৰ পাবলৈ নাই, গতিকে ঠায়ে ঠায়ে কি হৈছে স্থানীয় বজাৰবিলাকত দেখা যায় লাষ্টলৈ দৈ টেকেলি নাই। তেতিয়া কি হয়, ধৰি ললোঁ আমি বজাৰখনত 10টা দৈ টেকেলি আছে, এতিয়া এই 10টা দৈ টেকেলি কিনিবলৈ মানুহ কিন্তু ইয়াত আমি ধৰি ললোঁ 100জন মানুহ আছে। এতিয়া 100জন মানুহক 10টা টেকেলি কেনেকৈ দিব, গতিকে সেই মুহূৰ্তটোত কি কৰিব, যিজন বিক্ৰেতা তেওঁ কি কৰিব, দ্ৰব্যটোৰ দাম বৃদ্ধি কৰি দিব। গতিকে দ্ৰব্যটোৰ দাম বৃদ্ধি হৈ যোৱাৰ লগে লগে কি হ'ল, আগতে যদি 100 টকাত তেওঁলোকে এটা টেকেলি বিক্ৰী কৰিছিলে, পিছত তেওঁলোকে এইটো ধৰি ললোঁ আমি 200 টকা কৰি দিলোঁ। এতিয়া এই 200 টকা দি 100জনৰ মাজৰ পৰা যিজনৰ আয়ে 200 টকা দি দ্ৰব্যটো ক্ৰয় কৰিব পাৰে তেওঁ দ্ৰব্যটো ক্ৰয় কৰিব, কিন্তু আমি ইনডাইৰেক্টলি চাওঁ যে দ্ৰব্যৰ দাম বৃদ্ধি হৈ গ'ল। আৰু বৃদ্ধি কিয় হ'ল, চাহিদা বৃদ্ধি হোৱাৰ বাবে, আৰু চাহিদা বৃদ্ধি হ'ল ঠিকেই, কিন্তু চাহিদাৰ বিপৰীতে যোগান সেই সময়ত যোগান বৃদ্ধি নহ'লে, গতিকে এনেধৰণে কি হয় মুদ্ৰাস্ফীতিয়ে দেখা দিয়ে। গতিকে যিটো কোৱা হয় চাহিদাজনিত মুদ্ৰাস্ফীতি, এইটো এটা সততে হয় হোৱা কজ হয়, আৰু বিভিন্ন কাৰণৰ কাৰণে হ'ব পাৰে। ইনকাম বৃদ্ধি হ'লে কি হয় চাহিদাজনিত মুদ্ৰাস্ফীতিয়ে দেখা দিয়ে, তাৰপাছতে জনসংখ্যা বৃদ্ধি হ'লেও হয় চাহিদাজনিত মুদ্ৰাস্ফীতি, এনেকুৱা বিভিন্ন কাৰণ আছে। আমি কাৰণখিনি বেলেগ এটা ভিডিঅ' আলোচনা কৰিম, আজি নকৰোঁ, ঠিক আছে। নেক্সট আহিলে কষ্ট পুষ্ট ইনফ্লেশ্যন, এইটো হ'ল ব্যয়জনিত মুদ্ৰাস্ফীতি, ব্যয়জনিত মুদ্ৰাস্ফীতি বা যোগানজনিত মুদ্ৰাস্ফীতি বুলিও আমি ইয়াক ক'ব পাৰোঁ। এতিয়া এই যোগানজনিত মুদ্ৰাস্ফীতিৰ ক্ষেত্ৰত কিয় হয়, এইটো কাৰ লগত জড়িত, যোগানৰ লগত, যে যেতিয়া কি হয় দ্ৰব্য সামগ্ৰীবিলাক উৎপাদন কৰিবলৈ যাওঁতে কষ্টটো বেছি হয়, মানে দ্ৰব্য সামগ্ৰী উৎপাদন কৰা যিবিলাক উপাদান, আমি ধৰি ললোঁ উপাদানবিলাকৰ দৰ বৃদ্ধি হ'ল, বা চৰকাৰে কি কৰিলে উপাদানবিলাকৰ ওপৰত বা প্ৰডিউচাৰৰ ওপৰত টেক্স বেছিকৈ আৰোপ কৰিলে, তেতিয়া কি হ'ব, উৎপাদন খৰচটো বাঢ়ি যাব। নেক্সট ধৰি ললোঁ আমি বতৰ বেয়া হ'ল, সেই সময়ত সেই যেতিয়া যিবোৰ দ্ৰব্য সামগ্ৰী উৎপাদন কৰিছে ধৰি ললোঁ আমি বতৰে প্ৰভাৱ পেলোৱা, সেই বতৰ বেয়া হ'ল, বা সংকটকালীন সময়, এনেকুৱা ধৰণৰ উৎপাদনত প্ৰভাৱ পেলোৱা বিভিন্ন কাৰকৰ দ্বাৰা কি হৈছে যোগান হ্ৰাস হয়। গতিকে যোগান যেতিয়া হ্ৰাস হয় তেতিয়া কি হয়, তেতিয়াই কি হৈছে দ্ৰব্য সামগ্ৰীৰ দাম বৃদ্ধি কৰিবলৈ বজাৰত বাধ্য হয় বিক্ৰেতাসকল, আৰু তেতিয়াই কি হয় কষ্ট পুষ্ট ইনফ্লেশ্যনে দেখা দিয়ে, অৰ্থাৎ ব্যয়জনিত মুদ্ৰাস্ফীতিৰ সৃষ্টি হয়। এই দুটাই হ'ল অৰ্থনীতি এখনত অতি গুৰুত্বপূৰ্ণ, মুদ্ৰাস্ফীতিৰ কাৰণে অতি গুৰুত্বপূৰ্ণ এটা বিষয়। নেক্সট আহিলে ৱেজ পুষ্ট ইনফ্লেশ্যন, যিটো মজুৰিজনিত, মজুৰিজনিত যিটো মুদ্ৰাস্ফীতি, এই মুদ্ৰাস্ফীতিটো এটা ইণ্টাৰেষ্টিং হয় যে ইয়াত কি হৈছে যে যেতিয়া ব্যক্তিসকলৰ বা দেশখনৰ মজুৰি বৃদ্ধি হয় তেতিয়া কি হয় মুদ্ৰাস্ফীতিয়ে দেখা দিয়ে। এতিয়া সততে কি হয় মুদ্ৰাস্ফীতিয়ে কেতিয়া দেখা দিয়ে, যেতিয়া মানুহ ডিমাণ্ড বাঢ়িব, মানে চাহিদা যেতিয়া বাঢ়িব, যেতিয়া মানুহৰ হাতত যি মানুহৰ যি কনজামশ্যন পাৱাৰ অৰ্থাৎ ক্ৰয় ক্ষমতা কনজামশ্যন পাৱাৰ যেতিয়া বৃদ্ধি হয়
মানুহৰ ক্ৰয় ক্ষমতা যেতিয়া বাঢ়ে তেতিয়াই কি হৈছে চাহিদা বজাৰত বৃদ্ধি হয়। এতিয়া যেতিয়া ওয়েজ পোজ ইনফ্লেশ্যন আমি ধৰি ললো এজন ব্যক্তিৰ যেতিয়া 3000 টকা ইনকাম আছিলে তেতিয়া কি হয় তেওঁ সদায় টানি টুনি চলিব। যদি 3000 গৈ 30000 হয় তেতিয়া তেওঁ কি হ'ব মুদ্ৰা বা তেওঁ খৰচ কৰা মানে কনজামশ্যন তেওঁ বৃদ্ধি হ'ব যিহেতু তেওঁ বহুতখিনি হাত খুলি খৰচ কৰিব। গতিকে মানে আল্টিমেট কি হ'ব বজাৰত চাহিদাৰ সৃষ্টি হ'ব। গতিকে ইনকাম যিমানে বৃদ্ধি হৈ গৈ থাকিব সিমানে কি হ'ব দ্ৰব্য সামগ্ৰীৰ দামো বৃদ্ধি হৈ গৈ থাকিব। এতিয়া বৰ্তমান অৱস্থাত আমি দেখিছোঁ যে বহুত মানুহৰ আগতকৈ বহুত বেছি ইনকাম হ'ল। আমি যদি চাওঁ ভালকৈ লক্ষ্য কৰোঁ এটা সময়ত আমি ডেইলি হাজিৰা কৰিবলৈ এজন ব্যক্তিক আমি কিমান দিওঁ খুব বেছি 100-150 টকা আছিলে। এই 10 বছৰৰ ডিফাৰেঞ্চত আমি ক'ব পাৰোঁ। কিন্তু এতিয়া আমি 300-400 টকা ডেইলি হাজিৰা কৰিবৰ কাৰণে আমি দিবলগীয়া হয়। আগতে আমি যদি চাওঁ আগৰ দিনৰ যিকোনো ধৰণৰ ষ্টেটৰ চাকৰি এটাৰ দৰমহা খুব বেছি 10,000ৰ ভিতৰত আছিলে। কিন্তু এতিয়া যদি ভালকৈ লক্ষ্য কৰোঁ 50,000ৰ ভিতৰত দৰমহা পায়। গতিকে এই যিটো মানুহৰ কনজামশ্যন পাৱাৰ যিহেতু বাঢ়ে যেতিয়া বাঢ়ে তেতিয়াই কি হৈছে মুদ্ৰাস্ফীতিয়ে দেখা দিয়ে। যিহেতু মানুহে চাহিদা সৃষ্টি কৰিব বজাৰত আৰু চাহিদা সৃষ্টি হ'লে কি হৈছে দ্ৰব্য সামগ্ৰীৰ দাম আল্টিমেট বাঢ়িবই তাৰমানে তাক কোনেও হাত দি ৰাখিব নোৱাৰে। ঠিক আছে গতিকে সেই যিটো ব্যৱস্থা সেইটোকে কয় ৱেজ পোজ ইনফ্লেশ্যন। নেক্সট আহিলে কাৰেঞ্চি ডেপ্ৰিচিয়েশ্যন। এইটো এটা গুৰুত্বপূৰ্ণ বিষয় আৰু খুবেই ইণ্টাৰেষ্টিং হয়। ই কি কৰে অৰ্থনীতি এখনত হাইপাৰ ইনফ্লেশ্যন কৰিব পাৰে। হাইপাৰ ইনফ্লেশ্যনৰ সম্পৰ্কে আমি আলোচনা কৰি আছোঁ যে অৰ্থনীতি এখনত কি হ'ব পাৰে কাৰেঞ্চি ডেপ্ৰিচিয়েশ্যন হ'ব পাৰে অৰ্থাৎ মুদ্ৰাৰ কি হ'ব পাৰে সংকোচন হ'ব পাৰে। এতিয়া মুদ্ৰাৰ সংকোচন এই গোটেই বিষয়টো ইণ্টাৰনেশ্যনেল আমাৰ বাণিজ্য অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় বাণিজ্যৰ লগত এই বিষয়টো জড়িত। আমি এটা উদাহৰণৰ সহায়ত দেখুৱাম যিটো এক্সচেঞ্জ ৰেটৰ লগত জড়িত। এক্সচেঞ্জ ৰেট আমি ধৰি ল'লোঁ $1 ইজ ইকুৱেল 70 ৰুপিজ। এইটো হ'ল এক্সচেঞ্জ ৰেট। আমি ধৰি ল'লোঁ যে 1980 চনত যেনিবা এইটো আছিলে এক্সচেঞ্জ ৰেট আৰু এই এক্সচেঞ্জ ৰেটটো কি হৈছে পিছত আমাৰ $1 ধৰি ল'লোঁ আমি 60 ৰুপিজ হ'ল অৰ্থাৎ কি হৈছে কাৰেঞ্চি ডেপ্ৰিচিয়েশ্যন হ'ল। কেনেকৈ হ'ল যে $1ৰ দৰ আছিল কিমান 70 টকা অৰ্থাৎ আমি $1 পাবৰ কাৰণে 70 টকা পইচা খৰচ কৰিবলগীয়া হয়। কিন্তু এইটো আমি 2021ত কৰোঁ যেনিবা 2021ত এতিয়া আমি কি কৰিম $1ত আমি 60 টকা $1ৰ কাৰণে আমাৰ কি হ'ব 60 টকা পইচা আমি 60 টকা বৈদেশিক যিবিলাক দেশ বিদেশী দেশবিলাকে দিলেই হৈ গ'ল মানে $1ৰ দৰটো কিমান হ'লগৈ 60 টকা। এতিয়া লোকচানটো কাৰ হ'ল যিহেতু ডমেষ্টিক কাণ্ট্ৰিখনৰ কি হৈছে লোকচান হ'ল যে ডমেষ্টিক কাণ্ট্ৰিখনে কি হৈছে $1ৰ কাৰণে 70 টকা পইচা আগতে $1 খৰচ কৰি $1 পাবৰ কাৰণে 70 টকা খৰচ কৰিছিলে আৰু এতিয়া তেওঁলোকৰ কি হৈছে $1ৰ কাৰণে 60 টকা পইচা যি চৰি মানে যিখন দেশ ক্ষমা কৰিব এইটো আচলতে হ'ব লাগিছিলে 180 ঠিক আছে 80 হ'ব লাগিব এইটো যিহেতু কাৰেঞ্চি কি হৈছে ডেপ্ৰিচিয়েশ্যন হৈছে অৰ্থাৎ মুদ্ৰাৰ সংকোচন হৈছে। এতিয়া $1ৰ কিমান আছিলে দৰ আছিলে 70 টকা এতিয়া এই $1ৰ দৰ হ'লগৈ 80 টকা অৰ্থাৎ কি হ'ল যে $1 ক্ৰয় কৰিবৰ কাৰণে কি কৰিবলগীয়া হ'ল 80 টকা পইচা দিবলগীয়া হ'ল মানে ডমেষ্টিক কাণ্ট্ৰিখনৰ কি হৈছে লোকচান হ'ব। এই যিটো কণ্ডিশ্যন এই কণ্ডিশ্যনটোত কি হ'ব বাহিৰৰ দেশৰ ব্যক্তিসকলে আহি কি কৰিব যিহেতু আমাৰ ইয়াত দ্ৰব্যৰ দাম কি হৈছে তেওঁলোকৰ কাৰণে $1 তেওঁলোকে $1 পাব কিন্তু তাৰ কাৰণে আমি 80 টকা পইচা খৰচ কৰিব লাগিব। গতিকে আমাৰ ইয়াত দ্ৰব্যৰ দামটো তেওঁলোকে আমাৰ দ্ৰব্যৰ বস্তুবিলাক তাৰমানে আমাৰ কম দামী হৈ গ'ল। আমাৰ ডমেষ্টিক কাণ্ট্ৰিৰ যিবিলাক গুডছ হয় গুডছখিনি কি হৈছে চিপাৰ হৈ গ'ল আৰু সেইটো কাৰণে তেওঁলোকে কি কৰিব এই আমাৰ ভাৰতবৰ্ষৰ আমি টকা হিচাপত ধৰিছোঁ গতিকে ভাৰতবৰ্ষৰ কথা কৈছোঁ ভাৰতবৰ্ষৰ দ্ৰব্য সামগ্ৰী তেওঁলোকে বেছিকৈ ক্ৰয় কৰিব অৰ্থাৎ আমাৰ কি হ'ব ৰপ্তানি বৃদ্ধি হ'ব। এতিয়া ৰপ্তানি যেতিয়া দেশ এখনত বৃদ্ধি হয় যেতিয়া দেশ এখনৰ এক্সপৰ্ট বৃদ্ধি হয় তেতিয়া কি হয় যে দেশখনৰ যি ঘৰুৱা খণ্ডৰ বাবে যি দ্ৰব্য সামগ্ৰী প্ৰয়োজন সেই প্ৰয়োজনটো কি হৈছে ঘৰুৱা খণ্ডৰ দ্ৰব্য সামগ্ৰীৰ বাবে যোগান কমি যাব। গতিকে সেই ক্ষেত্ৰতো কি হৈছে যোগানজনিত আকৌ
মুদ্রাস্ফীতিয়ে দেখা দিব। গতিকে কারেন্সি ডেপ্রিসিয়েশন এটা গুরুত্বপূর্ণ বিষয় হয়, বিশেষকৈ ই লিঙ্ক কার লগত, এক্সচেঞ্জ রেটর লগত। ঠিক আছে, গতিকে এইকেইটাই হল আমার বিশেষভাবে উল্লেখযোগ্য কারণ মুদ্রাস্ফীতি। নেক্সট আহিলে টাইপস অফ ইনফ্লেশন, মুদ্রাস্ফীতিৰ প্ৰকাৰবিলাক কি কি, আমি মুদ্রাস্ফীতিৰ প্ৰকাৰবিলাক চাওঁ। প্ৰথম আহিলে ক্রিপিং ইনফ্লেশন। ক্রিপিং ইনফ্লেশন মিন্স সামুকীয়া গতিৰ মুদ্রাস্ফীতি, যিটোক আমি ক'ব পাৰোঁ সামুকীয়া গতিৰ মুদ্রাস্ফীতি, বা খুব লাহে লাহে যোৱা, মানে ঠিক এনেকুৱা হয়, সামুকটো ঠিক যেনেকৈ খুব লাহে লাহে গৈ থাকে, সেই তেনেকুৱা ধৰণৰ মানে সামুকীয়া গতিৰ মুদ্রাস্ফীতি। আৰু যিটো মুদ্রাস্ফীতি কোৱা হয় সাধাৰণতে কি, ই অর্থনীতি এখনৰ বাবে ই গুৰুত্বপূৰ্ণ বা ই পজিটিভ এটা ইফেক্টহে আনে। আৰু সেইটো কাৰণে ইয়াৰ যিটো ৰেট হয়, ইনফ্লেশ্যন যিহেতু ৰেট থাকে, ইনফ্লেশ্যন মানে মুদ্রাস্ফীতিৰ যিটো ৰেট হাৰ হয় সেইটো কিমান, 2%। যদি অর্থনীতি এখনত 2% মুদ্রাস্ফীতিৰ হাৰ হয় তেতিয়া কি হৈছে, ক্রিপিং ইনফ্লেশ্যন হোৱা বুলি কোৱা হয়। ঠিক আছে, নেক্সট আহিলে ৱাকিং ইনফ্লেশ্যন। যদি মুদ্রাস্ফীতিৰ হাৰ 2%ৰ পৰা 5%ৰ ভিতৰত হয় তেতিয়া সেইটো কি বুলি কোৱা হয়, পদবৰ্জী মুদ্রাস্ফীতি, অর্থাৎ এইটো ৱাকিং, আমি যিটো খোজকাঢ়ি যোৱা যিটো অৱস্থা হয় ঠিক তেনেকুৱা। নেক্সট আহিলে ৰানিং ইনফ্লেশ্যন। ৰানিং ইনফ্লেশ্যন মানে ধাৱমান, আমি দৌৰি যোৱা যিটো মুদ্রাস্ফীতি সেইটো 5% to 10%ৰ ভিতৰত যদি হয় তেতিয়া সেইটোক আমি কি বুলি ক'ম, ৰানিং ইনফ্লেশ্যন ক'ম। নেক্সট আহিলে হাইপাৰ ইনফ্লেশ্যন, মানে তীব্ৰ মুদ্রাস্ফীতি, এইটো নিশ্চয় ভাল নহ'ব, যিটো কি হৈছে এবভ 10%, অর্থাৎ ইনফ্লেশ্যন ৰেট যদি 10%ৰ ওপৰত হয় তেতিয়া সেইটো কি হ'ব, হাইপাৰ ইনফ্লেশ্যন হ'ব। আৰু হাইপাৰ ইনফ্লেশ্যন কেতিয়াও অৰ্থনীতি এখনৰ বাবে ভাল নহ'ব। আৰু হাইপাৰ ইনফ্লেশ্যন কিন্তু কেতিয়া হয়, যেতিয়া অৰ্থনীতি এখনত ফুল এমপ্লয়মেণ্ট হয়, অৰ্থাৎ পূৰ্ণ নিয়োগ অৱস্থা প্ৰাপ্ত হয়, অৰ্থাৎ অৰ্থনীতিখনত কোনো ধৰণৰ নিবনুৱা নাথাকে, তেতিয়াই কি হৈছে, অৰ্থনীতিখনত হাইপাৰ ইনফ্লেশ্যনে দেখা দিয়ে। ঠিক আছে, নেক্সট আহিলে বেচ লেভেল অফ ইনফ্লেশ্যন। এতিয়া আমি ইনফ্লেশ্যনৰ বা মুদ্রাস্ফীতিৰ বিভিন্ন লেভেল আমি দেখিলোঁ, যে 2%, 2 to 5%, 5 to 10%, above 10%, এই গোটেইকেইটাৰ ভিতৰত ইনফ্লেশ্যন ৰেটটো প্ৰকৃততে বেচ লেভেল কোনটো হয়, ইনফ্লেশ্যন অৰ্থনীতি এখনৰ বাবে ইনফ্লেশ্যন কোনটো ৰেটত থাকে। এতিয়া ডেভেলপমেণ্ট কাণ্ট্ৰিয়ে কি কৈছে, 2% কৈছে, মানে যিবিলাক আমাৰ উন্নত দেশবিলাকত মুদ্রাস্ফীতিৰ হাৰ 2% তেওঁলোকে হোৱাটো বিচাৰে। যদি 2% নহয়, 2%তকৈ বেছি হয় বা 2%তকৈ কম হয় তেতিয়া কি হয়, তেওঁলোকে এই 2% মেইনটেইন কৰিবলৈ বিভিন্ন ধৰণৰ নীতি নিৰ্ধাৰণ কৰে। নেক্সট আমাৰ ভাৰতবৰ্ষৰ কাৰণে ইনফ্লেশ্যন ৰেটটো কিমান, 4%। ভাৰতবৰ্ষত নিৰ্ধাৰণ কৰা হৈছে যে 4% যদি ইনফ্লেশ্যন ৰেট হয় তেতিয়াহ'লে সি অৰ্থনীতিখনত একো বেড এফেক্ট নকৰে। এই 4%ত কিন্তু এটা কথা আছে, ±2 এইটো লগাই থোৱা আছে, অৰ্থাৎ ইনফ্লেশ্যন ৰেটটো কিমান দিছে আমাৰ, 2%ৰ পৰা 6%ৰ ভিতৰত থাকিব লাগিব। যে ভাৰতবৰ্ষত যদি 2%ৰ পৰা 6%ৰ ভিতৰত ইনফ্লেশ্যন ৰেট হয় তেতিয়াহ'লে অৰ্থনীতিখনত ই বেড ইফেক্ট নেপেলায়। ঠিক আছে, সেইকেইটা সেইকেইটা কথা আমি জানিলোঁ। কিন্তু বৰ্তমান অৱস্থাত ভাৰতবৰ্ষৰ ইনফ্লেশ্যনৰ হাৰটো হ'ল 5.03%, এইটো লেটেষ্ট আমাৰ ডাটা হয়। নেক্সট আমি চাওঁ ৰিলেশ্যনশ্বিপটো কেনেকুৱা, ইকনমিক গ্ৰ'থ, ইনফ্লেশ্যন এণ্ড আনএমপ্লয়মেণ্ট। এইটো এটা সকলোকে গুৰুত্বপূৰ্ণ কথা, যিহেতু আমি কৈছোঁ যে অৰ্থনীতি এখনত যেতিয়া ইকনমিক গ্ৰ'থ হ'ব, ইনফ্লেশ্যন হ'বই। গতিকে অৰ্থনীতিখনৰ ইকনমিক গ্ৰ'থ মানে অৰ্থনৈতিক উন্নয়ন আৰু মুদ্রাস্ফীতি, এই দুয়োটাৰ মাজত কি হৈছে, পজিটিভ ৰিলেশ্যনশ্বিপ থাকে। অৰ্থাৎ যদি ইনফ্লেশ্যন বৃদ্ধি, ইকনমিক গ্ৰ'থ বৃদ্ধি হৈ গৈ থাকে তেতিয়াহ'লে কি হ'ব, ইনফ্লেশ্যনো বাঢ়ি গৈ থাকিব। আমি সেইটো ইকনমিক গ্ৰ'থৰ ৰেখাটো আমি এনেকৈ আঁকিব পাৰোঁ, এইটো যদি ইকনমিক গ্ৰ'থ হয়, ইকনমিক গ্ৰ'থ আমি দেখুৱাওঁ, আমি ইয়াত ধৰি ল'লোঁ ইকনমিক গ্ৰ'থ আৰু ইয়াত আমি ধৰিলোঁ ইনফ্লেশ্যন। এতিয়া ইকনমিক গ্ৰ'থ যদি বৃদ্ধি হয় ইনফ্লেশ্যন বাঢ়িব, ইকনমিক গ্ৰ'থ বৃদ্ধি হ'লে ইনফ্লেশ্যন বাঢ়িব, যদি ইকনমিক গ্ৰ'থ হ্ৰাস হয় তেতিয়া কি হৈছে, ইনফ্লেশ্যন হ্ৰাস হ'ব। অৰ্থাৎ ইকনমিক গ্ৰ'থ আৰু ইনফ্লেশ্যন এই দুয়োটাৰ মাজত কি হৈছে, পজিটিভ ৰিলেশ্যনশ্বিপ। নেক্সট আমি চাওঁ আনএমপ্লয়মেণ্টৰ লগত ইনফ্লেশ্যন ৰেটৰ ৰিলেশ্যনশ্বিপটো কেনেকুৱা। এই আনএমপ্লয়মেণ্ট আৰু ইনফ্লেশ্যন ৰেট এই দুয়োটাৰ মাজৰ সম্পৰ্ক ব্যাখ্যা কৰিব পাৰি ফিলিপছ কাৰ্ভৰ জৰিয়তে।
গতিকে এই ফিলিপস কার্ভৰ মাধ্যমত জৰিয়তে আমি সম্পৰ্কটো ব্যাখ্যা কৰি দেখুৱাইছো যে ইনফ্লেচন ৰেট কি হৈছে যেতিয়া বৃদ্ধি হৈ থাকে তেতিয়া কি হৈছে আনএমপ্লয়মেন্ট ৰেট হ্ৰাস হয় অৰ্থাৎ আমি কৈছো যে ইনফ্লেচন ৰেট যদি বৃদ্ধি হৈ থাকে তেতিয়া কি হ'ব এমপ্লয়মেন্ট ৰেটটো বাঢ়িব কিন্তু আনএমপ্লয়মেন্ট ৰেটৰ লগত কি হৈছে ইয়াৰ ইনভার্স ৰিলেচনশ্বিপ হ'ব অৰ্থাৎ বিপৰীতমুখী সম্পৰ্ক হ'ব গতিকে ইনফ্লেচন ৰেট যদি বৃদ্ধি হৈ থাকে আনএমপ্লয়মেন্ট ৰেট হ্ৰাস হ'ব আকৌ ইনফ্লেচন ৰেট হ্ৰাস হ'লে কি হৈছে আনএমপ্লয়মেন্ট ৰেট বৃদ্ধি হ'ব গতিকে ইহঁতৰ মাজত বিপৰীতমুখী সম্পৰ্ক হয় আৰু এটা কথা এই ফিলিপছ কাৰ্ভডাল সদায় কি হৈছে এইখিনিতে ই ভেলিড হৈ থাকে এনেকুৱা হৈ থাকে অৰ্থাৎ এটা নিৰ্দিষ্ট সীমাৰ ভিতৰত ইনফ্লেচন ৰেট যিটো থাকে গতিকে এইখিনিতে ভেলিড হয় এতিয়া যদি অৰ্থনীতিখনত ইনফ্লেচন নহয় অৰ্থাৎ মুদ্ৰাস্ফীতি নহয় মুদ্ৰা অৱস্ফীতি হয় অৰ্থাৎ ডিফ্লেচন হয় তেতিয়া কি হ'ব যিহেতু ডিফ্লেচনৰ সময়ত কি হৈছে মুদ্ৰাৰ ইয়াত যিহেতু মুদ্ৰাস্ফীতিত কি হৈছে মুদ্ৰাৰ মূল্য হ্ৰাস হয় আৰু ইয়াত কি হ'ব মুদ্ৰাৰ মূল্য বৃদ্ধি হ'ব সেই সময়ত কি হৈছে বিজনেছ লষ্ট হ'ব নেক্সট আহিলে বিজনেছত যেতিয়া লষ্ট হ'ব তেতিয়া কি হৈছে প্ৰডাক্টিভ কামবিলাক নোহোৱা হৈ যাব আৰু লাহে লাহে কি হ'ব আনএমপ্লয়মেণ্টে দেখা দিব গতিকে ডিফ্লেচন কেতিয়াও অৰ্থনীতি এখনৰ কাৰণে পজিটিভ নহয় নেক্সট আমি বৰ্তমান অৱস্থাত মুদ্ৰাস্ফীতিৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ এতিয়া নেক্সট আমি আৰু এটা গুৰুত্বপূৰ্ণ কথা কওঁ যিটো হ'ল কণ্ট্ৰল কৰিব কোনে যে ইনফ্লেচন হৈছে অৰ্থনীতি এখনত ইনফ্লেচন হৈছে মুদ্ৰাস্ফীতি হৈছে আমি সাধাৰণ জনতাই সদায় কি কৰোঁ সেই সম্পৰ্কে প্ৰতিবাদ কৰোঁ যে ইনফ্লেচন ইমান হৈছে দ্ৰব্য সামগ্ৰীৰ দাম ইমান বৃদ্ধি হৈছে গতিকে চৰকাৰে কি কৰিছে আচলতে চৰকাৰে আমি এই গোটেই কথাখিনি যদি ভালকৈ লক্ষ্য কৰোঁ চৰকাৰ ডাইৰেক্ট জগৰীয়া কিন্তু নহয় চৰকাৰে ডাইৰেক্ট ইনফ্লেচন কি কৰিব নোৱাৰে ৰোধ কৰিবও নোৱাৰে আৰু তাক কি কৰিব নোৱাৰে বঢ়াবও নোৱাৰে এতিয়া আমি চাওঁ যে চাহিদাজনিত যেতিয়া মুদ্ৰাস্ফীতিৰ কথা আমি কৈছোঁ তেতিয়া কৈছোঁ যে কি হৈছে চাহিদা বৃদ্ধি হৈছে অৰ্থাৎ চাহিদা বৃদ্ধি কিয় হৈছে মানুহৰ কনজামশ্যন পাৱাৰ বাঢ়িছে এতিয়া কনজামশ্যন পাৱাৰ বঢ়াৰ ক্ষেত্ৰত বহুবোৰ কথা গুৰুত্বপূৰ্ণ বিশেষকৈ চৰকাৰী ব্যয় বৃদ্ধি হৈছে এতিয়া আমি যদি বৰ্তমান অৱস্থাত চাওঁ যে 1980 চনত আমাৰ ভাৰতবৰ্ষৰ ৰাস্তা পদূলি বা অসমৰ ৰাস্তা পদূলি যেনেকুৱা আছিলে আজি কিন্তু আমাৰ ৰাস্তা পদূলি ঠিক তেনেকুৱা নহয় তাতকৈ বহুত উন্নত হয় অৰ্থাৎ আমাৰ অৰ্থনীতিৰ যিটো আন্তঃগাঁথনি উন্নয়ন হৈছে গতিকে আন্তঃগাঁথনি উন্নয়ন কৰিবলৈ যাওঁতে কি হৈছে বহুত মানুহৰ কি হৈছে আয় বা ইনকামৰ তেওঁলোকৰ কি হৈছে সুযোগ সৃষ্টি হৈছে মানে ইনকাম জেনেৰেট হৈছে গতিকে ইনকাম জেনেৰেট যেতিয়া হ'ব ইনকাম জেনেৰেট হোৱাৰ গুৰিতে কোন আছে চৰকাৰ গতিকে চৰকাৰৰ ফালৰ পৰা কি হৈছে চৰকাৰৰ ব্যয় বৃদ্ধিয়ে কি কৰিছে জনসাধাৰণৰ ইনকাম বৃদ্ধি কৰিছে গতিকে ইনকাম বৃদ্ধিয়ে কি কৰিছে আমাৰ বিশেষকৈ দ্ৰব্য সামগ্ৰীৰ দাম বৃদ্ধি কৰি মুদ্ৰাস্ফীতিৰ সৃষ্টি কৰিছে সেই ক্ষেত্ৰত চৰকাৰ কেনেকৈ জগৰীয়া হ'ব আমি যদি ভালকৈ চাওঁ কিন্তু আমি আৰু বিভিন্ন দিশ আলোচনা কৰিব পাৰোঁ কেনেকৈ মুদ্ৰাস্ফীতি হ্ৰাস কৰে বিশেষকৈ মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণ কৰিব পাৰে চৰকাৰে পাৰে আৰু চেণ্ট্ৰেল বেংকে পাৰে গতিকে চৰকাৰৰ যি পলিচি সেইটো কয় ফিস্কেল পলিচি অৰ্থাৎ ৰাজকোষীয় নীতি ব্যৱহাৰ কৰি চৰকাৰে কি কৰিব পাৰে কিছু পৰিমাণে মুদ্ৰাস্ফীতি হ্ৰাস কৰিব পাৰে আৰু কেন্দ্ৰীয় বেংকে মানিটেৰী পলিচি ইউজ কৰি পেলাই মুদ্ৰাস্ফীতি হ্ৰাস কৰিব পাৰে সেই সম্পৰ্কে আমি পিছৰ ভিডিঅ'ত আলোচনা কৰিম আজি যদি ভিডিঅ'টোৰ জৰিয়তে মুদ্ৰাস্ফীতিৰ সম্পৰ্কে এক নতুন কনচেপ্ট লাভ কৰিছে তেনেহ'লে কমেণ্ট কৰি জনালে নিশ্চয় সুখী হ'ম থেংক ইউ